আই লাভ গুৱাহাটী, এই সুন্দৰ বাক্যশাৰী ক'ত লিখা আছে আপোনালোকে জানেনে? নমস্কাৰ দৰ্শকবৃন্দ, ধুনীয়া ফুল লগতে এয়া পানী দেখিছে। এয়া আচলতে হ'ল এটা বিশাল পুখুৰী, গুৱাহাটীত থকা দীঘলী পুখুৰী নামেৰে জনাজাত। এই পুখুৰী লগতে পুখুৰীৰ পাৰত এখন ধুনীয়া পাৰ্ক আছে, বিভিন্ন ফুল। এয়া প্ৰৱেশ গেট হয়, এইফালেদি আপুনি পাৰ্কৰ ভিতৰত সোমাব লাগিব আৰু সোমাই দেখিব আই লাভ গুৱাহাটী লিখা আছে। ইয়াত ফটো তুলিব পাৰি, খুব ধুনীয়া লাগে এই ঠাইখিনি। আৰু এয়া এণ্ট্ৰি ফ্ৰিজ, সকলো আপোনালোকে দেখিবলৈ পাব, ধুনীয়া পাৰ্ক হয়, ইয়াত আহিব পাৰিব। এই পুখুৰীৰ মুখ্য আকৰ্ষণ হ'ল মটৰ বোট। আমি এইফালেদি গৈ আছোঁ, দেখিছে এয়া সন্মুখত মটৰ বোট আছে, এয়া দেখিছে মানুহৰ ভিৰ মটৰ বোটত উঠিবলৈ। ইয়াৰ পৰা আপোনালোকে উঠিব লাগিব, লাইফ জেকেট দি আছে আৰু ইমানবিলাক মটৰ বোট আছে। আৰু এয়া মটৰ বোট, মানুহ উঠি গোটেই পুখুৰীটো চাৰিওফালে ঘূৰিব পাৰি, খুবেই জনপ্ৰিয়, উঠি খুব ভাল লাগে এই মটৰ বোট ৰাইডিং। পাৰ্কখনৰ ভিতৰৰ পৰিৱেশটো চাম আহক। এয়া দেখিছে গছ গছনিৰে ভৰি আছে, বিভিন্ন প্ৰকাৰৰ ফুলো আছে, এই সুন্দৰ ডিজাইনিং আছে, দেখিছে গছ গছনি ফুল ভৰি আছে। পাৰ্কখন খুব সুন্দৰ, চাফ চিকুণ হয়। ইয়াত দেখিছে ধুনীয়া গছ, ৰাস্তা আৰু একফালে পুখুৰীটো, তাৰ মাজে মাজে খোজকাঢ়ি থাকক। মানুহ ইয়াত মৰ্ণিং ৱাক কৰে, ফুৰিবলৈ আহে। আৰু এয়া আমাৰ মৰমৰ ভূপেন দা, তেখেতৰো মূৰ্তি ইয়াত স্থাপন কৰা হৈছে। আৰু ইয়াত ফুল, বিভিন্ন প্ৰকাৰৰ ফুল আছে। আৰু এয়া মটৰ বোট পুখুৰী, পুখুৰীৰ পাৰতে হয়, খুব ধুনীয়া লাগে পৰিৱেশটো। বন্ধ দিনত খুব ভিৰ হয়, খোজকঢ়া ৰাস্তাবিলাক খুবেই ধুনীয়া হয়, পৰিপাটি। এখন ফেমিলি পাৰ্ক হয়, গোটেই পৰিয়ালটোৰ লগত লৈ আপুনি আহিব পাৰিব, এই পুখুৰীত মটৰ ৰাইডিং কৰিব পাৰিব, খোজকাঢ়িব পাৰিব। সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলিবলৈ ঠাই আছে। আৰু ইয়াত পাৰ্কখন দেখিছে খুব ধুনীয়া পাৰ্ক হয়, সেউজীয়া গছ গছনি ভৰি আছে। এয়া পুখুৰী, ইয়াত ছাঁত ফটো তুলিব পাৰিব, খুব ধুনীয়া লাগে সময়খিনি থাকি ইয়াত কটাই। এই উদ্যানৰ চাৰিওফালেই ৰাস্তা আছে, ইয়ালৈ আহিবলৈ বাছৰ ব্যৱস্থা আছে, নিজা গাড়ীও আনিব পাৰিব, পাৰ্কিঙৰ সুবিধা আছে। এটা ব্যস্ত অঞ্চল হয়, ইয়াৰ চাৰিওফালে চাবলগীয়া বহুতো ঠাই আছে, আপোনালোক আহিব এই ঠাইখিনি ফুৰিবলৈ। দীঘলীপুখুৰী পাৰ্ক গুৱাহাটীৰ আমবাৰীত অৱস্থিত, এখন ফেমিলি পাৰ্ক হয়, আপোনালোক আহি সুন্দৰভাৱে সময়খিনি কটাব পাৰিব। এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, সেউজীয়া গছ গছনি, ফুল, পানী, মটৰ বোটিং, সৰু সৰু ল'ৰা ছোৱালীৰ বাবে খেলা ঠাই, বিভিন্ন খোৱা বস্তুৰ সামগ্ৰী, এখন সুন্দৰ উদ্যান হয়, আপোনালোক আহিব। উদ্যানৰ লগতে এয়া ৱাৰ মেমৰিয়েল হয়, তাৰ ওপৰতো ভিডিঅ' এটা দেখুৱাম। আৰু ইয়াত দেখিছে পানীত, মানে পুখুৰীত, এই ধুনীয়া ধুনীয়া বস্তু আছে। এয়া দীঘলী পুখুৰীৰ সবিশেষ ইয়াত লিখা আছে, আই লাভ গুৱাহাটী। এই টেগ লাইনটোৱে দীঘলী পুখুৰী পাৰ্কখনক অতিকে আকৰ্ষণীয় আৰু জনপ্ৰিয় কৰি তোলে। ইমান ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড গছ, পাৰ্কখনৰ চাৰিওফালে এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড ডাঙৰ গছ দেখিবলৈ পাব, সেউজীয়া হয় গোটেই চাৰিওফালটোৱে সেউজীয়া। আৰু ৰাতি এই চাৰিওফালে, পাৰ্কখনৰ চাৰিওফালে লাইট জ্বলাই দিয়া হয়, খুব ধুনীয়া লাগে পৰিৱেশটো, আন্ধাৰৰ মাজত জিলিকি থাকে।
আপোনালোকো এই পাৰ্কখনলৈ নিশ্চয় আহিব। সুন্দৰ পাৰ্ক হয়। মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। ধন্যবাদ।